নমস্কার, দিবলৈ আছে এটি খবৰ। পোৱালি জন্ম নিদিয়াকৈ গাখীৰ দিয়া আৰু গাখীৰ সেৱনৰ দ্বাৰা ৰোগ নিৰাময় হোৱা এটি গাই গৰুৱে সৰ্বত্ৰে লাভ কৰিছিল প্ৰচাৰ। কিন্তু এই অলৌকিক গাই গৰুৰ চমৎকাৰিতা ভুৱা তথা এক অন্ধবিশ্বাস বুলি দাবী কৰে স্থানীয় ৰাইজে। বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ সময়ত মানুহ আকাশ চুবলৈ সক্ষম হৈছে আৰু এই আজিৰ যুগত অন্ধবিশ্বাস কুসংস্কাৰত আজিও আমাৰ সমাজত ভৰি আছে। এই মেলা সাদৃশ্য পরিবেশের সৃষ্টি হয়েছে। এই পরিবেশের পরিপ্রেক্ষিত এই অঞ্চলের স্থানীয় মানুষে জানা মতে লড়ালী স্কুলে যাব পৰা নাই, এই মেলা চাই দিন অতিবাহিত করে আছে, একটা ব্যবসায়ী প্রতিষ্ঠানত পরিগণিত হয়েছে। ইয়ার যে স্থানীয় কমিটি আছে, এই মেলা পরিচালনা কমিটি বলে কলেও ভুল নহব, বেজির যুক্ত সিরিঞ্জ আছে সেই সিরিঞ্জর দ্বারাই অল্প গাখীর দর্শকত দিয়া পরিলক্ষিত হয়েছে আর তার বিনিময়ত 10 টাকা 20 টাকা 50 টাকা দিয়া আমি উপলব্ধি করে লক্ষ্য করেছি। এই ক্ষেত্রত আমি বরপেটা জেলার প্রশাসনক ইয়ার তদন্ত মর্মে এটি বিহিত ব্যবস্থা লওয়ার কারণেও অনুরোধ জানাইছি। উল্লেখ যে কলকাতার খেলির একটা গাই গরুয়ে পোয়ালি নিদিয়াকে গাখির দিয়া বলে অপপ্রচার চলাই আসছিল গরুর গড়াকি ফজর আলিয়ে, আৰু তাৰ পিছতেই গাখীৰ খালে পেটৰ অসুখ, মূৰৰ বিষ, পেৰালাইচিছ আদি দুৰাৰোগ্য ব্যাধি ভাল হোৱাৰ লগতে মনৰাশা পূৰ্ণ হয় বুলিও প্ৰচাৰ লাভ কৰে। এই গাখীৰ বিক্ৰী কৰাৰ নামতে ফজৰ আলিয়ে লুটি আছে লাখ লাখ ধন। এই গাখীৰ এটোপালৰ বাবে বিভিন্ন স্থানৰ পৰা ভিৰ কৰে হাজাৰ হাজাৰ ক্ৰেতাই। কিন্তু স্থানীয় ৰাইজৰ বক্তব্য অনুসৰি প্ৰকৃততে যোৱা আগষ্ট মাহত গাই গৰুটোৱে জন্ম দিছিল এটা পোৱালি, আৰু পোৱালিটোৰ মৃত্যুৰ পাছতে এটা অলৌকিক ঘটনা বুলি গৃহস্থই আফুৱা ভাৰি লুটি আছে ধন।